নমস্কাৰ সকলোকে মই আমাৰ ইউটিউব চেনেল assamtest.com লৈ স্বাগতম জনাইছো। আজি আমি কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন যোনটো আপকামিং জিটি PGT TET ৰিক্ৰুটমেন্টৰ বাবে সহায়ক হোৱাকৈ আলোচনা কৰিম। সো ভিডিও লাষ্ট লৈকে চাব, আপোনালোকে বহুতো কথা জানিব পাৰিব। ওকে, ফাৰ্ষ্ট কোৱেশ্চন, what are the favorable conditions for creativity? সৃষ্টিশীলতাৰ অনুকূল পৰিস্থিতি কি কি? Positive social attitude, social facilitation, knowledge, all of the above. So correct answer to কি হ'ব? অপশন নম্বৰ ডি। ওকে, পজিটিভ ছ'চিয়েল এটিটিউডো লাগে। আৰু আপোনাৰ যদি ভালদৰে ক্ৰিয়েটিভিটি আনিব বিচাৰে তেতিয়া আপোনাৰ কি লাগিব? নলেজ লাগিব, ছ'চিয়েল ফেচিলিটেশ্যন সামাজিক সুবিধা লাগিব। তেতিয়া আপোনালোকে কি কৰিব যে আপোনালোকে যোনটো সৃষ্টিশীলতা মানে ক্ৰিয়েটিভিটি আনিব পাৰিব। ওকে, নেক্সট কুৱেশ্যন, assertion creativity is limited to only artists, scientists and poets. Reason to manual work like carpentry and cooking does not have any scope for being ক্ৰিয়েটিভ। সৃষ্টিশীলতা কেৱল শিল্পী, বিজ্ঞানী আৰু কবিসকলৰ মাজতে সীমাবদ্ধ, কাৰণ কাঠমিস্ত্ৰী, ৰন্ধন আদিৰ দৰে হাতেৰে কৰা কামৰ সৃষ্টিশীলতাৰ কোনো সুযোগ নাই। চ' অপশ্যনছ আৰ এ আৰু আৰ দুয়ো সত্য, কিন্তু আৰ হৈছে এৰ সঠিক ব্যাখ্যা নহয়। এ আৰু আৰ দুয়ো সত্য আৰু আৰ হৈছে এৰ সঠিক ব্যাখ্যা। এ সত্য কিন্তু আৰ মিছা, এ আৰু আৰ দুয়ো মিছা। চ' কি হ'ব কাৰেক্ট এনচাৰটো? অপশ্যন নম্বৰ ডি। ওকে, বোথ এ এণ্ড আৰ আৰ ফলছ। কিয়নো সেইটো কি হয়? মিছা হয়। কিয়নো সৃষ্টিশীলতা কেৱল শিল্পী, কবিসকল সিমান নহয়, বহুত ক্ষেত্ৰত সৃষ্টিশীলতা লাগিব। আপোনাৰ ক্ৰিয়েটিভিটিটো সকলো ক্ষেত্ৰতে, জীৱনৰ সকলো ক্ষেত্ৰতে ক্ৰিয়েটিভিটিটো লাগে। কিন্তু ইয়াত কোৱা হৈছে যে খালি শিল্পী, বিজ্ঞানীসকলৰ মাত্ৰ নহয়, সেইটো নহয়। আকৌ কাঠমিস্ত্ৰী, ৰন্ধন আদি হাতেৰে কৰা কামৰ সৃষ্টিশীলতাৰ কোনো সুযোগ নাই, সেইটো কথা ভুল হয়। কাঠমিস্ত্ৰী, ৰন্ধন আদিৰ সকলো কামতে কি লাগে? সৃষ্টিশীলতা লাগে। ওকে, নেক্সট কুৱেশ্যন, what does divergent thinking refer to? বহুমুখী চিন্তাধাৰা কি বুজায়? The ability to focus on a single solution to a problem, the tendency to avoid risk and uncertainty, the generation of multiple ideas and possibilities, the reliance on preconceived notions and beliefs. So correct answer to কি হ'ব? The generation of multiple ideas and possibilities. কি হয়? ডাইভাৰ্জেণ্ট থিংকিঙত কি থাকে? বহুতো আইডিয়া থাকে। ওকে, চ' এফালেদি ভাবা নহয়, চাৰিওফালেদি ভাবা আৰু বহুতো আইডিয়া থাকে। ওকে, নেক্সট কুৱেশ্যন, হোৱাট ইজ দ্য ৰিলেশ্যনশ্বিপ বিটুইন এম্পেথি এণ্ড ক্ৰিয়েটিভিটি? সহানুভূতি আৰু সৃষ্টিশীলতাৰ মাজত সম্পৰ্ক কি? এম্পেথি লিমিটছ creative thinking and problem solving. Creativity leads to a lack of understanding and connection with others. Empathy fosters creativity by allowing individuals to see the world from different perspectives. Empathy has no impact on creativity. So correct answer to কি হ'ব? Option number C, empathy fosters creativity by allowing individuals to see the world from different perspective. সহানুভূতিয়ে কি কৰে? ব্যক্তিসকলক পৃথিৱীখনক বিভিন্ন দৃষ্টিকোণৰ পৰা চাবলৈ অনুমতি দি সৃষ্টিশীলতা বৃদ্ধি কৰে। ওকে, নেক্সট কুৱেশ্যন, ইণ্টেলিজেন্স ইনক্লুড বুদ্ধিমত্তাৰ ভিতৰত কি থাকে? দ্য কেপাচিটি টু produce novel original answers to problem, the ability to produce a single response to a specific question, a set of capabilities that allows an individual to learn more than one of these above. So কি হ'ব? বুদ্ধিমত্তাৰ ভিতৰত কি থাকে? So ইয়াতকে বেছি থাকে। ওকে, সমস্যাৰ নতুন মৌলিক উত্তৰ প্ৰস্তুত কৰাৰ ক্ষমতা থাকে, হয় নাই? এক নিৰ্দিষ্ট প্ৰশ্নৰ উত্তৰ দিয়াৰ সামৰ্থ্য থাকে আৰু ক্ষমতাৰ এটা সংগতি যি এজন ব্যক্তিক শিকিবলৈ অনুমতি, সকলো থাকে। ওকে, চ' নোট ৰাখিব। নেক্সট কুৱেশ্যন, which psychologist is known for his theory of multiple intelligence? কোনজন মনোবিজ্ঞানিক একাধিক বুদ্ধিমত্তা কোৱা হয়? থৰ্নডাইক, গাৰ্ডনাৰ, কেটেল, সিগমেণ্টফৰ্ড। চ' কাৰেক্ট আনসাৰ কি হ'ব? গাৰ্ডনাৰ। হাৱাৰ্ড গাৰ্ডনাৰ কি কোৱা হয়? থিয়ৰী অফ মাল্টিপল ইণ্টেলিজেন্সৰ জনক। নেক্সট কুৱেশ্যন, হোৱাট ইজ দ্য কনচেপ্ট অফ মেণ্টেল এজ ইন ইণ্টেলিজেন্স টেষ্টিং? বুদ্ধিমত্তাৰ পৰীক্ষাত মানসিক বয়সৰ ধাৰণাটো কি? দ্য ক্ৰনলজিকেল এজ অফ এন ইণ্ডিভিজুৱেল, দ্য এভাৰেজ ইণ্টেলেকচুৱেল লেভেল অফ ইণ্ডিভিজুৱেল এট এ certain age, the difference between chronological age and intelligence questions, the score achieved on an intelligence test. So correct answer কি হ'ব? The average intellectual level of individual at a certain age, তাক কি কোৱা হয়? ইণ্টেলিজেন্স টেষ্টিং, বুদ্ধিমত্তা পৰীক্ষা। নেক্সট কুৱেশ্যন, হৃদয় wants to become a psychotherapist or counselor. As per Howard Gardner theory of multiple intelligence, his teachers should provide opportunities to enhance which intelligence? হৃদয় মনোচিকিৎসক আৰু পৰামৰ্শদাতা হ'ব বিচাৰে। হাৱাৰ্ড গাৰ্ডনাৰ একাধিক বুদ্ধিমত্তা তত্ত্ব অনুসৰি তেওঁৰ শিক্ষকসকলে তেওঁৰ কোনটো বুদ্ধিমত্তা বৃদ্ধি কৰাৰ সুযোগ দিব লাগে? স্পেচিয়েল, নেচাৰেলিষ্টিক, মিউজিকেল নে ইণ্টাৰপাৰ্চনেল? চ' কাৰেক্ট এনচাৰটো কি হ'ব? অপশ্যন নম্বৰ চি। ওকে, ইণ্টাৰপাৰ্চনেল। কোনটো দিব লাগে? ইণ্টাৰপাৰ্চনেল। নেক্সট কুৱেশ্যন,
Taxonomy of educational objective was presented in শিক্ষাগত উদ্দেশ্যসমূহৰ শ্ৰেণীবিন্যাস কিমান চনত উপস্থাপন কৰা হৈছিল 1946 1956 1966 নে 1970 সো কাৰেক্ট আনসাৰটো কি হ'ব 1956 মনত ৰাখিব আৰু আপোনাৰ সকলোৰে সুখবৰ assamtest.com ৰ টিমে আপোনালোকৰ কাৰণে কম্প্ৰিহেনসিভ ই-বুক ইয়াত তৈয়াৰ কৰি উলিয়াইছে য'ত থাকিব আপোনালোকৰ পেডাগজিৰ সাবজেক্টিভ নোটস মনত ৰাখিব পেডাগজিৰ সাবজেক্টিভ নোটস আৰু লগতে থাকিব important PYQ most important PYQ আৰু লগতে থাকিব 2000 প্লাস কোৱেশ্চনস ওকে MCQ সো আপোনালোকৰ কাৰণে বহুত সহায়ক হোৱাকৈ এই ই-বুকখন তৈয়াৰ কৰা হৈছে সো নেক্সট আপোনাৰ TCR 2.0 এই ই-বুকৰ সহায়ত আপোনাক বহুত সহায় হ'ব সো আপোনালোকে ই-বুকখন পাৰচেজ কৰিব পাৰে মই লিংকটো মোৰ ডেসক্ৰিপচন বক্সত দি দিম তাৰ পৰা আপোনালোকে পাৰচেজ কৰিব পাৰে ওকে নেক্সট কোৱেশ্চন Attitudes, values and interests are reflected by মনোভাৱ মূল্যবোধ আৰু আগ্ৰহসমূহ কোনটো মাধ্যমেৰে প্ৰকাশ পায় cognitive domain affective domain psychomotor domain and none of this so correct answer কি হ'ব affective domain okay next question assertion interaction with more knowledgeable others such as teacher and peers can provide a necessary support and guidance to help learners develop their understanding and skills social interaction is a key component of learning and development কি হয় শিক্ষক আৰু সহকৰ্মীৰ দৰে অধিক জ্ঞানী ব্যক্তিৰ সৈতে পাৰস্পৰিক ক্ৰিয়া শিক্ষাৰ্থীসকলৰ মাজত কি থাকে বোধগম্যতা আৰু দক্ষতা বিকাশ কৰাত সহায় কৰিব পাৰে সামাজিক পাৰস্পৰিক ক্ৰিয়া প্ৰতিক্ৰিয়া শিক্ষণ আৰু বিকাশৰ এক মূল উপাদান সো ইয়াৰ অপচন বিলাক আছে আপোনালোকে চাই ল'ব কাৰেক্ট আনসাৰটো হ'ব অপচন নম্বৰ বি ওকে both A and R true কিন্তু R is the correct explanation of A R কি হয় যোনটো A এর correct explanation হয় so next question a young child responds to a new situation on the basis of the response made by them in a similar situation as the past this related to which of the following এটা সৰু শিশুই কি হয় পূৰ্বৰ এটা জ্ঞান বা পৰিস্থিতি দিয়া প্ৰতিক্ৰিয়াৰ ভিত্তিত এক নতুন পৰিস্থিতিৰ প্ৰতি সঁহাৰি দিয়ে ইয়াৰ কোনটো সম্পৰ্কিত law of analogy of learning law of effect of learning law of attitudes of the learning process নে law of readiness of learning so correct answer কি হ'ব law of analogy of learning শিক্ষণৰ কি হয় সাদৃশ্যতাৰ নিয়মৰ বাবে হেতু গম পায় next question which of the following would be called the moral arm of personality নিম্নলিখিত কোনটো ব্যক্তিত্বৰ নৈতিক বাহু বুলি কোৱা হয় ego super ego নে conscious so correct answer কি হ'ব super ego কি কোৱা হয় ব্যক্তিত্বৰ নৈতিক বাহু next question which of the following theorists emphasize the influence of social and cultural contents in the children thinking তলৰ তত্ত্ববিদে শিশুৰ চিন্তাধাৰাৰ সামাজিক আৰু সাংস্কৃতিক বিষয়বস্তুৰ ওপৰত প্ৰভাৱ আৰোপ কৰে জন বি ওয়াটসন লেভ ভাইগটস্কি জিন পিয়াজে লৰেন্স কলবা সো কাৰেক্ট আনসাৰ কি হ'ব লেভ ভাইগটস্কি জিন পিয়াজে গম পায় তেওঁ কি কোৱা হয় কনস্ট্ৰাকটিভিজমৰ ফাদাৰ বুলি কোৱা হয় কনস্ট্ৰাকটিভিজম ওকে তেওঁ মেইন যোনটো কনস্ট্ৰাকটিভিজমৰ ওপৰত তেওঁ কাম কৰিছে সো মনত ৰাখিব ওকে নেক্সট কোৱেশ্চন who invented the project method of teaching প্ৰকল্প শিক্ষণ পদ্ধতি কোনে উদ্ভাৱন কৰিছে H.E. Armstrong W.H. Kilpatrick Goldfield Hadlock so correct answer কি হ'ব W.H. Kilpatrick next question what is the structure of school education recommended by National Education Policy 2020 ৰাষ্ট্ৰীয় শিক্ষা নীতি 2020 অনুসৰি বিদ্যালয় শিক্ষাৰ গাঁথনি কি হ'ব 5+3+4 2+3+4 very simple question কি হ'ব 5+3+4 okay next question in the context of assessment what kind of report card for student has been proposed National Education Policy 2020 report card খন কেনেকৈ বনাব লাগে মূল্যায়নৰ সন্দৰ্ভত কি কোৱা হৈছে report card specifying relative performance of the student in comparison to others report cards of student performance in a paper and pencil test through the year 360-degree multi-dimensional report card and summative unidimensional report card so correct answer to কি হ'ব option number C okay 360-degree multi-dimensional report card next question first psychology lost its soul then it's lost its mind then it lost its consciousness still it has behavior of a kind who said this প্ৰথমে মনোবিজ্ঞান নিজৰ আত্মা হেৰুৱাইছে তাৰ পিছত মন হেৰুৱাইছে তাৰ পিছত চেতনা হেৰুৱাইছে তথাপিও ইয়াৰ এক প্ৰকাৰৰ আচৰণ আছে হেতু কোনে কৈছিল প্লেটো উডৱৰ্থ ওয়াটসন ম্যাকডোৱেল so correct answer কি হ'ব উডৱৰ্থ okay next question what is the aim of education psychology শৈক্ষিক মনোবিজ্ঞান উদ্দেশ্য কি to help understanding the unique nature and behavior of individual in education studies situations to help to get a job to help know the individual difference in parents all of this so correct answer কি হ'ব option number 1 to help understand unique nature and behavior of an individual next question the word personality has been derived from which of the following word personality শব্দটো ক'ৰ পৰা উদ্ভৱ হৈছে latin word greek word english word নে german word so correct answer কি হ'ব
Latin word. Okay, these are the question আপোনালোকে চাব পাৰে ই-বুকখন very helpful for your upcoming GT PGT journey. So এবাৰ আপোনালোকে description box চাব পাৰে. So these are the questions. Thank you for watching. Have a nice day.